আজিৰ এই গ'ল্ড ফেচিয়েলটোৱে আপোনালোকৰ স্কিনখনত সোণৰ দৰে উজ্জ্বলতা অনাৰ লগতে আপোনালোকৰ স্কীনখনত যদি ডাৰ্ক স্পট আছে বা ক'লা ডাৰ্ক আছে বা আপোনালোকৰ স্কীণখনত সোনকালে বয়সৰ বলিৰেখা আহিছে স্কিনখন লুজ হৈ গৈছে তেতিয়াহ'লে স্কীনখন টাইট কৰিবলৈ সহায় কৰিব ডাৰ্ক স্পট দূৰ কৰিবলৈ সহায় কৰিব হয় ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অসমীয়া হাচাই চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আজি মই মোৰ এই ভিডিঅ'টোত আপোনালোকক খুব বঢ়িয়া এটা গ'ল্ড ফেচিয়েল কৰি দেখুৱাম যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেলটো প্ৰেছ কৰি দিব বিলটো প্ৰেছ কৰি দিলে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন সোনকালে আপোনালোকলৈ যাব আৰু আপোনালোকে সোনকালে ভিডিঅ'সমূহ চাই থাকিবলৈ পাব আজিৰ এই গ'ল্ড ফেচিয়েলটোত থাকিব চাৰিটা ষ্টেপ এতিয়া মই ইয়াৰে ফাৰ্ষ্ট ষ্টেপটো ষ্টাৰ্ট কৰিম ফাৰ্ষ্ট ষ্টেপটোত কৰিম ক্লিনজিং আৰু ক্লিনজিং কৰিবলৈ আমাক লাগিব অকণমান হালধি লাগিব আৰু হালধিটো মই লৈছোঁ কষ্টুৰী হালধি আপোনালোকৰ ঘৰত কস্তৰি হালধি থাকিলে ল'ব নাথাকিলে পাকঘৰত খোৱা হালধিতকৈ অকণমান ল'ব মই লৈছোঁ অকণমান কস্তৰি হালধি তাৰ লগতে মিক্স কৰিম এতিয়া আধা চামুচৰ জোখাৰে নাৰিকল তেল কস্তৰি হালধি আৰু নাৰিকল তেল দুইবিধ বস্তু মই এয়া মিক্স কৰি ল'লোঁ মিক্স কৰি লোৱাৰ পাছত ইয়াতে ল'ম আকৌ কেঁচা গাখীৰ এচামুচ কেঁচা গাখীৰ এচামুচ দিয়াৰ পাছত মই তিনিওবিধ বস্তু আকৌ মিক্স কৰি ল'লোঁ এতিয়া এই তিনিওবিধ বস্তুৰ সহায়ত আমি স্কিনখন নেচাৰেলি ক্লিন কৰিম এতিয়া এইটো তৈয়াৰ হৈ গ'ল খুব বঢ়িয়া এটা ক্লিনজিং আৰু ক্লিনজিং কৰিবলৈ আমাক লাগিব এই টুকুৰা কটন কটন টুকুৰা ইয়াতে তিয়াই লৈ মুখখন মাছাজ কৰিব লাগিব একৰ পৰা দুই মিনিট হালধি কেঁচা গাখীৰ আৰু নাৰিকল তেল এই তিনিবিধ বস্তু মিক্স কৰি পেলাই আপোনালোকে এটা ক্লিনজিং তৈয়াৰ কৰি যদি এনেকৈ মাছাজ কৰি স্কিনত লগায় তেতিয়াহ'লে স্কিনত লাগি থকা ধূলি বালি লেতেৰা প্ৰদূষণ আদি সকলো চাফা হৈ যাব এনেদৰে আপোনালোকে দুই মিনিট মাছাজ কৰাৰ পাছত এখন টাৱেল ভিজাই ল'ব আৰু ভিজা টাৱেলখনেৰে আপোনালোকে মুখখন মচি দিব এতিয়া ফাৰ্ষ্ট ষ্টেপটো কমপ্লিট হ'ল ফাৰ্ষ্ট ষ্টেপটো কমপ্লিট হোৱাৰ পাছত এতিয়া মই কৰিম ছেকেণ্ড ষ্টেপ ছেকেণ্ড ষ্টেপত কৰিম এটা ভাল স্কাৰ্ভিং আৰু স্কাৰ্ভ কৰিবলৈ আকৌ মই ল'ম হালধি আৰু হালধিটোৰ পৰিমাণটো একেবাৰে কমকৈ ল'ম এয়া দেখিছেনে খুব কমকৈ ল'ব হালধিৰ পৰিমাণটো ইয়াৰ পাছতে আমাক বেচন লাগিব বেচন আপোনালোকে ল'ব এচামুচৰ জোখাৰে এয়া মই এচামুচৰ জোখাৰে বেচন মিক্স কৰিম হালধিৰ লগত দুইটা বস্তু ভালকৈ মিক্স কৰি ল'ম মিক্স হৈ যোৱাৰ পাছত ইয়াতে মিক্স কৰিম এতিয়া অকণমান কেঁচা গাখীৰ কেঁচা গাখীৰটো মই এচামুচৰ জোখাৰে ল'ম লৈ পেলাই ভালকৈ মিক্স কৰি ল'ম মিক্স কৰি লোৱাৰ পাছত এতিয়া মই ইয়াতে আকৌ এবিধ বস্তু মিক্স কৰিম গোলাপ জল গোলাপ জলো তেনেকৈ মই এচামুচমানৰ জোখাৰে ল'ম লৈ পেলাই গোটেইকেইটা বস্তু মিক্স কৰি ল'ম এই গোটেইকেইটা বস্তুৱে আমাৰ স্কিনখন এটা মাইল্ড স্কাৰ কৰিব পাৰি আৰু অকণমান কম হোৱা দেখি মই আকৌ অকণমান গোলাপ জল দি ল'লোঁ দি লোৱাৰ পাছত ভালকৈ মিক্স কৰি দিলোঁ মিক্স কৰি দিয়াৰ পাছত দেখিছে এইটো জোখতে আপোনালোকে স্কাৰ্ভটো ৰাখিব এতিয়া এইটো স্কাৰ ৰেডি হৈ গ'ল কেনেকৈ লগাব চাওঁ বোলো এতিয়া এইটো খুব সুন্দৰ এটা স্কাৰ্ভ তৈয়াৰ হৈ গ'ল তৈয়াৰ হৈ যোৱাৰ পাছত প্ৰথমতে আপোনালোকে গোটেই মুখখনতে স্কাৰ্ভটো পাতলকৈ লগাই ল'ব একেবাৰে ডিঙিলৈকে লগাব আপোনালোকে এটা ফেচিয়েল কৰোঁতে যিখিনি সামগ্ৰী মুখত লগায় সেইখিনি আপোনালোকে ডিঙিলৈকে লগাব মুখৰ স্কিনৰ লগত ডিঙি স্কিনখন তেতিয়া আপোনালোকৰ মিলি থাকিব আৰু স্কাৰ্ব কৰোঁতে আপোনালোকে ডিঙিলৈকে কৰিব এতিয়া স্কাৰটো লগাই লোৱাৰ পাছত মাছাজ কৰিব লাগিব তিনিৰ পৰা চাৰি মিনিট আপোনালোকৰ চকুৰ কাষত যদি ডাৰ্ক চাৰ্কুলৰ সমস্যা আছে তেতিয়াহ'লে আপোনালোকে চকুটোৰ চাৰিওফালে ভালকৈ মাছাজ কৰি দিব এনেকৈ মাছাজ কৰিলে আপোনালোকৰ ডাৰ্ক চাৰ্কুলৰ সমস্যা দূৰ হোৱাটো সহায় হ'ব নাকৰ চেপটোত ডেড স্কিন চেল জমা হৈ থাকে আপোনালোকে মই মাছাজ কৰাৰ ধৰণে আপোনালোকে নাকৰ চেপটো ভালকৈ মাছাজ কৰি দিব এইদৰে স্ক্ৰাব কৰিলে স্কিনত লাগি থকা শুকান চাল বা ডেড স্কিন চেল দূৰ হৈ যাব আৰু ডাৰ্ক স্পটৰ সমস্যা থাকিলে ডাৰ্ক স্পটবোৰ পাতল কৰিবলৈ সহায় কৰিব স্কীনখন খুব ধুনীয়া গ্ল' আহিবলৈ সহায় কৰিব এনেদৰে আপোনালোকে এই মাছাজটো কৰোতে আপাৰ ডাইৰেকশ্যনতো মাছাজ কৰিব মই যেনেকৈ কৰিছোঁ আপোনালোকে সেইদৰে মাছাজ কৰিব এনেকৈ মাছাজ কৰিলে স্কিনখন টাইট হৈ থাকিবলৈ গ্ল' আহিবলৈ সহায় হ'ব মাছাজ কৰি হোৱাৰ পাছত আপোনালোকে এখন ভিজা টাৱেল ল'ব প্ৰথমতে ভিজা টাৱেলখনেৰে আপোনালোকে গোটেই মুখখন ভালকৈ মচি পেলাব এনেকৈ মচি পেলালে ভালকৈ স্কিনখন চাফা হৈ যোৱাত সহায় হয় তাৰপাছত আপোনালোকে মুখখন ঠাণ্ডা পানীৰে ধুই ল'ব এতিয়া মোৰ মুখখন মোচা হৈ গৈছে এতিয়া মই মুখখন এবাৰ ধুই ল'ম স্ক্ৰাব কৰাৰ পাছত এতিয়া মই মুখখন ধুই ল'লোঁ এই দুইটা ষ্টেপ কৰি লোৱাৰ পাছত আপোনালোকৰ স্কিনখনত খুব ধুনীয়া এটা গ্ল' আহি যাব এতিয়া কৰিম থাৰ্ড ষ্টেপ এই থাৰ্ড ষ্টেপত কৰিম এটা ফেচিয়েল মাছাজ আৰু এই ফেচিয়েল মাছাজটো কৰিবলৈ আমাক লাগিব অকণমান নাৰিকল তেল লাগিব নাৰিকল তেলৰ পৰিমাণটো মই আধা চামুচৰ জোখাৰে ল'ম এয়া মই আধা চামুচৰ জোখাৰে নাৰিকল তেল ল'লোঁ আৰু এই নাৰিকল তেলতে মই ল'ম আকৌ কস্তৰি হালধি অকণমান আপোনালোকে কষ্টুৰি হালধি নাথাকিলে খোৱা হালধিও মিক্স কৰিব পাৰে এতিয়া মই নাৰিকল তেল আৰু কস্তৰি হালধি মিক্স কৰি ল'লোঁ মিক্স কৰি লোৱাৰ পাছত ইয়াৰ লগতে মই মিক্স কৰিম আধা চামুচৰ জোখাৰে এল'ভেৰা জেল আপোনালোকৰ ঘৰত যদি কিনা এল'ভেৰা জেলটো নাই তেতিয়াহ'লে আপোনালোকে নেচাৰেল এল'ভেৰা পাতৰ পৰা জেলটো উলিয়াই ল'লেও হ'ব এতিয়া মই এয়া মিক্স কৰিছোঁ আধা চামুচৰ জোখাৰে গোলাপ জোল গোলাপ জোলটো মিক্স কৰি লোৱাৰ পাছত ইয়াৰ লগতে এতিয়া মই মিক্স কৰিম ভিটামিন এ কেপচুল এটা ভিটামিন এ কেপচুলৰ অইলটো আপোনালোকে ইয়াতে মিক্স কৰি ল'ব লাগিব এয়া মই ভিটামিন এ কেপচুলৰ অইলটো এয়া উলিয়াই লৈছোঁ উলিয়াই পেলাই মিক্স কৰি লৈছোঁ গোটেইকেইটা বস্তু গোটেইকেইটা মিক্স বস্তু মিক্স কৰি হোৱাৰ পাছত এইটো খুব বঢ়িয়া এটা মাছাজ ক্ৰীম তৈয়াৰ হৈ গৈছে এই ফেচিয়েল মাছাজটো এতিয়া কৰিব লাগিব কৰাৰ আগত আপোনালোকে মুখখন এখন ভিজা টাৱেলেৰে অকণমান মুখখন তিয়াই ল'ব বেছিকৈ নহয় অকণমান অকণমানকৈ ভিজা টাৱেলখনেৰে আপোনালোকৰ মুখখন তিয়াই ল'ব হৈ গ'ল তাৰ পাছত এতিয়া মাছাজ ক্ৰীমটো লগাব লাগিব এতিয়া আপোনালোকে মাছাজ ক্ৰীমটো ডিঙিৰ পৰা মুখলৈকে ভালকৈ মুখত লগাই ল'ব ভালকৈ মুখত লগাই লোৱাৰ পাছত আপোনালোকে এতিয়া মাছাজ কৰিব লাগিব মোৰ মুখত এতিয়া লগাই হৈ গ'ল লগাই হৈ যোৱাৰ পাছত এতিয়া মই আপাৰ ডাইৰেকশ্যনত আৰু চাৰ্কুলাৰ মোচনত মই সাত মিনিট মাছাজ কৰিম মাছাজটো আপোনালোকে অকণমান দীঘলীয়া সময়ৰ কাৰণে কৰিব লাগিব এই গ'ল্ড মাছাজ ক্ৰীমটোৱে মাছাজ কৰিলে স্কিনত সোণৰ দৰে উজ্জ্বলতা আহিব স্কীনখন গ্লয়িং হ'ব স্কীণখন টাইট হ'বলৈ সহায় হ'ব এই মাছাজ ক্ৰীমটোৱে আপোনালোকৰ স্কিনখনৰ পৰা বয়সৰ চাপ কমাবলৈ সহায় কৰিব মাছাজ কৰাৰ পাছত আপোনালোকৰ স্কিনখন টাইট টাইট যেন লাগিব মাছাজটো আপোনালোকে সাত মিনিটলৈ কৰিব এতিয়া মোৰ হৈ গ'ল সাত মিনিট মাছাজ কৰা মাছাজ কৰাৰ পাছত আপোনালোকে মুখখন নমচিবও আৰু নুধুবও ইয়াৰ ওপৰতে আপোনালোকে ফেচপেকটো লগাব লাগিব এতিয়া মই আপোনালোকক ফৰ্থ ষ্টেপত এই ফেচপেকটো বনাই দেখুৱাম এই ফেচ পেকটো কেনেকৈ বনাওঁ চাওঁ বোলো এতিয়া মই ফেচপেকটো বনাম ফেচপেকটো বনাবলৈ মই প্ৰথমেই ল'ম এয়া হালধি হালধি এয়া কম পৰিমাণে লৈছোঁ এই হালধিৰ লগত এতিয়া মই মিক্স কৰিম অকণমান এয়া মচুৰ দাইলৰ গুড়া মচুৰ দাইলৰ গুড়া মই আধা চামুচৰ জোখাৰে লৈছোঁ মচুৰ দাইলৰ গুড়ে আমাৰ স্কিনখনৰ উজ্জ্বলতা আনিবলৈ সহায় কৰে ক'লা ডাগস্পট দূৰ কৰিবলৈ সহায় কৰে ইয়াৰ লগতে মই লৈছোঁ এয়া বেচন আধা চামুচ গোটেইকেইটা বস্তু এয়া ভালকৈ মিক্স কৰি লৈছোঁ ইয়াৰ পাছত মই ইয়াৰ লগতে মিক্স কৰিম এয়া কেঁচা গাখীৰ কেঁচা গাখীৰ মিক্স কৰি ল'ম যদি কম হয় আকৌ অকণমান দি ল'ম এয়া আকৌ অকণমান কেঁচা গাখীৰ দি লৈছোঁ ডেৰ চামুচৰ জোখাৰে মই কেঁচা গাখীৰ দিলোঁ দি পেলাই মিক্স কৰি ললোঁ ইয়াৰ পাছত মই ইয়াৰ লগতে মিক্স কৰিম আধা চামুচৰ জোখাৰে মৌ মৌৱে আমাৰ স্কিনখন হাইড্ৰেট কৰিবলৈ সহায় কৰে স্কিনৰ উজ্জ্বলতা বঢ়াবলৈ সহায় কৰে স্কিনখন টাইট কৰি ৰাখিবলৈ সহায় কৰে এতিয়া মই মৌটো ইয়াৰ লগতে মিক্স কৰি লৈছোঁ এয়া ভালকৈ আপোনালোকে মৌখিনি মিক্স কৰি ল'ব মিক্স কৰি লোৱাৰ পাছত এইটো ৰেডি হৈ গ'ল এটা খুব বঢ়িয়া ফেচপেক এইটো তৈয়াৰ হৈ গ'ল খুব বঢ়িয়া এটা ফেচ পেক এই ফেচ পেকটো বনাই হোৱাৰ পাছত আপোনালোকে মুখত এটা ডাঠ তৰপ লগাই দিব থাৰ্ড ষ্টেপটো কৰি আমি মুখখন ধোৱা নাই আৰু মচাও নাই ইয়াৰ ওপৰতে আপোনালোকে এই ফেচ পেকটো ডাঠ এটা পলেপ লগাই দিব এই ফেচিয়েলটো কৰাৰ পাছত আপোনালোকে যেতিয়া মুখখন ধুই ল'ব মুখখন ধোৱাৰ পাছত আপোনালোকৰ স্কিনখন খুব ধুনীয়া ছফ্ট হ'ব ধুনীয়াকৈ হাইড্ৰেট হৈ যাব ব্ৰাইট হৈ যাব গ্ল' হ'ব সহজে আৰু সস্তাতে ঘৰতে কৰিব পৰা এটা গ'ল্ড ফেচিয়েল আপোনালোকক দেখুৱালোঁ আপোনালোকে কৰি চাব বহুত ভাল ৰিজাল্ট পাব এতিয়া মই ফেচপেকটো মুখখন ভালকৈ লগাই ল'লোঁ খুব ডাঠ এটা প্ৰলেপ আপোনালোকে লগাব লগাই লোৱাৰ পাছত বিছ মিনিট ৰাখিব বিছ মিনিট ৰখোৱাৰ পাছত আপোনালোকে ঠাণ্ডা পানীৰে মুখখন ধুই ল'ব ঠাণ্ডা পানীৰে মুখখন ধোৱাৰ পাছত আপোনালোকে প্ৰথমে গোলাপ জল অকণমান মুখত লগাই ল'ব গোলাপ জল লগোৱাৰ দহ মিনিট পাছত আপোনালোকে অকণমান এল'ভেৰা জেল লগাই দিব এল'ভেৰা জেল লগোৱাৰ পোন্ধৰ মিনিট পাছত আপোনালোকে নিজৰ নিজৰ মইশ্বৰাইজাৰ লগাব পাৰিব আৰু মইশ্বাৰাইজাৰ লগোৱাৰ পোন্ধৰ মিনিট পাছত আপোনালোকে ছানস্ক্ৰীণ লগাব পাৰিব এনেদৰে আপোনালোকে এই গ'ল্ড ফেচিয়েলটো কৰিব এনেকৈ যদি আপোনালোকে এই গ'ল্ড ফেচিয়েলটো পূজাৰ আগত কৰে তেতিয়াহ'লে আপোনালোকৰ স্কিনখন খুব ধুনীয়া উজ্জ্বল হ'ব আৰু আপোনালোকৰ স্কীনখন জিলিকি উঠিব পইচা খৰচ নকৰাকৈ আপোনালোকে গ'ল্ড ফেচিয়েল ঘৰতে কৰিব পাৰিব আপোনালোকে নিশ্চয় এই গ'ল্ড ফেচিয়েলটো ভাল পাইছে আপোনালোকে যদি এই গ'ল্ড ফেচিয়েলটো ভাল পাইছে তেতিয়াহ'লে সোনকালে সোনকালে মোৰ অসমীয়া হাউচাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ